Hello everyone, welcome back to my channel. I'm going to talk to you about the first time I'm going to talk to you about this video. I'm going to talk to you about it. আজি এটা নতুন ভিডিও লৈ আহিছো আপোনালোকৰ আপোনালোকে ভিডিওটো চাই ভাল পাব আজি ভিডিওৰ মেইন টপিকটো হৈছে আজি ফ্লিপকার্ট হল ভিডিও আৰু আজি মই আপোনালোকৰ যিখিনি প্ৰডাক্ট আমি কিনি আছে এইখিনি আশা কৰোঁ আপোনালোকে ভিডিওটো একদম ফাৰ্ষ্টৰ পৰা হেকলে চাব দেখিনি আৰু তেনে ভিডিওটো ষ্টাৰ্ট কৰোঁ আজি আমাৰ ফাৰ্ষ্ট প্ৰডাক্টটো হৈছে সলোবেলৰ এটা ক্ৰপ টপ বহুত কিউট হয় ক্ৰপ টপটো একদম ৰিজনেবল ধুনীয়া চিম্পল ৱৰ্ক আছে য়েল্লো সানফ্লাৱাৰ নিচিনা কিউট হয় বাট চাইজটো এল চাইজলৈকে এভেলেবল আছিলে আৰু মই এল চাইজে অৰ্ডাৰ দিছিলোঁ ভাবিছিলোঁ কি হ'ব ষ্ট্ৰেচেবল হয় বাট তথাপিও মোলৈ অলপমান টাইট হৈছে আৰু বেছি টাইট পিন্ধিবলৈও মানে অলপমান অশান্তি লাগে ন আনকমফৰ্টেবল ফিল হয় বেলেগৰ আগত এম আৰ পি 1199 লিখা আছিলে বাট মোৰ 70% অফত মই 357 মই এইটো পাইছিলোঁ নেক্সট প্ৰডাক্টটো হৈছে প্ৰিটি লাভিং থিং কেজুৱেল ফুল শ্লীভ আৰু ফ্লোৰেল শ্বাৰ্ট হয় মই এক্সেল চাইজত অৰ্ডাৰ দিছিলোঁ মানে শ্বাৰ্টটো বহুত মানে কিউট হয় ফ্লোৰেল ডিজাইনৰ হয় শ্বাৰ্টটো এইটো এনেকৈ আগত ধুনীয়া হয় কিউট হয় কিন্তু মানে বেছিয়ে মোৰ ফুলনিৰ নিচিনা লাগিছে মানে পিন্ধোতে নেক্সটটো হৈছে হাৰাপ্পা ব্ৰেণ্ডৰ কেজুৱেল ৰেগুলাৰ শ্লীভ ফ্লোৰেল প্ৰিণ্ট ওমেন হোৱাইট টপ দুটা দিছিলোঁ এটা হোৱাইট আৰু এটা ৰেগুলাৰ দিছিলোঁ ফুল শ্লীভৰ হয় শ্লীভছটো এনেকুৱা দুইফালে এনেকুৱা আৰু নেক পিছফালে মানে এইটো এনেকুৱা আৰু ফ্ৰণ্টত এনেকুৱা লাগিছে চাওঁ কি হয় এইটো ঘূৰাই হোৱা এটা আছে ৰেড কালাৰ সেইটো মোৰ বেছি কিউট লাগিছে এইটো চাগে মই ঘূৰাই দিওঁ সম্ভৱ ৰেড কালাৰটো মই দেখুৱাই আছোঁ ৰেড কালাৰটো এইটো ৰেড কালাৰটো মোৰ বহুত কিউট লাগিছে আৰু মই মানে বহুত দিনৰ পৰা মানে এটা ৰেড কালাৰ ৰেড বা অলপমান পিংকিছ টাইপৰ টপ এটা বিচাৰিয়ে আছিলোঁ ইয়াৰ প্ৰাইচটো এনেই প্ৰাইচ টেগত 1499 লিখা আছে এক্সেল চাইজত হয় বাট মই চাগে এইটো বিগ বিলিয়নছৰ ওপৰত চাগে 300 চামথিঙত মই আনিছিলোঁ মই চব প্ৰাইচৰ সৈতে সেইখিনি দি দিম লিংকখিনি দি দিম আপোনালোকে তাতে গৈ মানে তাৰ পৰা ল'ব পাৰিব বাকী এইটো ফুল শ্লীভে হয় মোৰ এইটো বহুত কিউট লাগিছে গতিকে মই এইটো ৰাখিম এইটো চাগে ঘূৰাই দিম নেক্সটটো হৈছে বিৰাঞ্চু ব্ৰেণ্ডৰ হোৱাইট এণ্ড ব্ৰাউন টপ মই এইটো মই পচন্দ কৰা নাই কিন্তু ভি নেকৰ কাৰণে মই অৰ্ডাৰ দিছিলোঁ এনেকুৱা ডিঙিটোৰ কাৰণে এনেকুৱা গম পাইছেনে শ্লীভছটো এনেকুৱা ডিছক্ৰিপশ্যন বক্সত দি দিম ভাল লাগিলে অৰ্ডাৰ কৰিব পাৰে বাট মোৰ মানে বৰ এটা খাচ লগা নাই গতিকে মই এইটো ৰিটাৰ্ণ কৰি দিম নেক্সটটো হৈছে ৰাউলান্সৰ ৰানিং শ্বুজ হয় অনলাইন ৰানিং শ্বুজ হোৱাইট শ্বুজ হয় বহুত এফৰ্ডেবল প্ৰাইচত পাইছোঁ প্ৰাইচটো চাই কোৱালিটিটো ভালেই পিন্ধিব পৰা হয় বাট এইবোৰ মানে ডাঙৰ ডাঙৰ ব্ৰেণ্ডৰ মানে জোতাবোৰৰ লগত মানে সৰু সৰু ব্ৰেণ্ডৰ জোতাবোৰৰ কোৱালিটিটো বহুত ডিফাৰেঞ্চ হয় আচলতে কোৱালিটিটো মেটাৰ কৰে কাৰণ তেহেঁতৰ প্ৰাইচবোৰ যিমান হাই হয় তেহেঁতৰ জোতাবোৰো মানে বহুত দিন যায় বহুত মানে ভাল হয় কমফৰ্টেবল হয় কিন্তু এইবোৰ যোনবোৰ কম প্ৰাইচত পায় ন এইবোৰো মানে পিন্ধিব পাৰি পিন্ধিব নোৱাৰা নহয় যোনটো মানে ল' প্ৰাইচত মানে যোনটো মানে কমফৰ্টেবল পোৱা যায় হাই প্ৰাইচত বস্তুবোৰ মানে হাই ব্ৰেণ্ডৰবোৰ তাতকৈ মানে অলপমান বেছি ভাল হয়
size 8 hoy 548 rupees lisile size 8 order korbo pare etu dam to olop upor tol hobo pare karon bibilens hot order dislo next jo hoyse hot style bangle hoy men's 356 lisile 64% off lisile bibilens hot jo black color Sadder look as a more pinto as late. There is a crop top diaper, but neck to etu. Etu Darzi brand of hoy. Subscribe to the channel, please subscribe to the channel, but if you want to see another video, like, okay.